একে কান ফালি যাব সর মোক কিয় কাম নাইকিয়া বুলি কলি তই কিয় কাম নাইকিয়া বুলি কলি আপুনি মোক একে গৌঠকন দিনে গৌঠকন দিলো আও কেতিয়া মই তোক গৌঠকন দিলো মোৰ পৰা বিছ টকাও ননে আৰু কেতুৱে কোনো কয়নে অ হে মই যে টোপা লৈছিলো বিছ টকা এ অ বুব এইবিলাক হ'ল পুলিচ কেঁচাই কাম এইবিলাক চৰ অতনিহে জানে মই কেনেকে জানো কচোন সিয়ে মই মণ্ডল ঘূৰাই দিয়া দিহামতে কাম কৰিম লগত সখী আংকলকো লৈ যাম সখীক নিলে কামটো নিখিজিব ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ন বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।